নমস্কাৰ, মই পল্লৱী হাজৰিকা, ফেশ্বন ডিজাইনাৰ পল্লৱী চায়েতনিক আপোনালোকক মোৰ শ্ব' ফেশ্বন পেৰাডাইজত স্বাগতম জনাইছোঁ। আজি মোৰ লগত আছে আপোনালোকৰ সকলোৰে মৰমৰ জনপ্ৰিয় কণ্ঠশিল্পী প্ৰিয়ংকা ভৰালী। প্ৰিয়ংকা, তোমাক মোৰ শ্ব'ত স্বাগতম জনাইছোঁ। ধন্যবাদ। আমি প্ৰিয়ংকাৰ পৰা বহুত কথা জানিম। প্ৰথমতে প্ৰিয়ংকা, মই জানিব বিচাৰিছোঁ, তুমি গানত যিহেতু গান গোৱা, কিমান সৰুৰ পৰা তুমি গানত গান গাবলৈ শিকিলা বা গাইছিলা? মই আচলতে যেতিয়া ক্লাছ ওৱানত আছিলোঁ, ক্লাছ ওৱানৰ পৰা মই কমপ্লিটলি শিকিবলৈ আৰম্ভ কৰিছোঁ। যোৰহাটৰ মনীষা বৰদলৈ বাইদেউ মোৰ প্ৰথম গুৰু। বাইদেউৰ ওচৰত মই সংগীতৰ শিক্ষা আৰম্ভ কৰিলোঁ। তাৰপিছত লাহে লাহে বাইদেউৰ তাতে বহুত বছৰ শিকাৰ পিছত বাইদেউৰ চাকৰিৰ কাৰণে বাইদেউ যাব লগা হ'ল যোৰহাটৰ পৰা। তেতিয়া বাইদেউৰ যিজন গুৰু আছিলে প্ৰদীপ ব্ৰহ্ম ছাৰ, ছাৰৰ তাত শিকিলোঁ। তাৰপিছত মিনু বৰুৱা বাইদেউ, মিহিৰ বেজবৰুৱা ছাৰ, তাৰপিছত গুৱাহাটীত অহাৰ পিছত 2008ৰ লাষ্টত মই গুৱাহাটীত গান এটা গাবৰ কাৰণে মই সুযোগ পাইছিলোঁ। তেতিয়া আহি পেলাই ইয়াতে আকৌ দিগন্ত ভাৰতী ছাৰৰ ওচৰত শিকিছিলোঁ। অ'কে, তাৰমানে ক'বলৈ গ'লে তোমাৰ অনেক গুৰু আছিলে, নহয় জানো? আৰু তোমাৰ প্ৰথম ষ্টেজ শ্ব'টো কোন কিমান বয়সত কৰিছিলা? মই যেতিয়া ক্লাছ ফ'ৰত আছিলোঁ, ক্লাছ ফ'ৰত থাকোঁতে যোৰহাটৰ অংকুৰ ক্লাব বুলি এটা আছে, সেই ক্লাবটোৰ সোণালী জয়ন্তী এনেকুৱা কিবা আছিলে। তেতিয়া মানে মোৰ খুৰা এজন আছে তাতে, বাবুল খুৰা, তেওঁ মানে বিহু দল আছে, খুব সুন্দৰ বিহু দল আছে। মই খুব নাচিছিলোঁ, আগতে বিহু নাচিছিলোঁ আৰু এনেও মানে ডান্স শিকিছিলোঁ, ডান্সত বেছি চখ আছিলে মানে সৰুৰ পৰা। তো বাবুল খুৰাই তেতিয়া মানে মোক ক'লে, তই বিহুটো নাচিবি বাৰু অংকুৰৰ এই প্ৰগ্ৰামটোত, তই চাৰিটা গান গাব লাগে। তেতিয়া ফাৰ্ষ্ট মানে ইলেক্ট্ৰিক মিউজিক ষ্টাৰ্ট হৈছে আৰু মানে তেতিয়া মানে এনেইতো কম্পিটিশ্যনটো মই কৰিছোঁ সৰুৰ পৰাই, ক্লাছ ওৱানৰ পৰাই কৰিছোঁ, বহুত জেগাত কৰিয়ে থাকোঁ। তেতিয়া আগতেতো বহুত কম্পিটিশ্যন হৈছিল, তো তেনেকৈ কৰি আছিলোঁ। কিন্তু প্ৰগ্ৰাম হিচাপে প্ৰথম চাৰিটা গান গাইছিলোঁ তেতিয়া ক্লাছ ফ'ৰত আছিলোঁ মই, যোৰহাটতে। যোৰহাটতে আৰম্ভ কৰিছিলা আৰু তোমাৰ গুৱাহাটী যেতিয়া আহি গ'লা, গুৱাহাটী আহি পেলাই মানে মানে সবৰে ঘাট প্ৰতিঘাত থাকে, নহয়, বহুত বাধা সন্মুখীন কৰিবলগীয়া হয়। তোমাৰ তেনেকুৱা কেনেকুৱা ধৰণৰ বাধা সন্মুখীন কৰিবলগীয়া হৈছিলে? মোৰ গুৱাহাটীলৈ অহাৰ সময়তেই আচলতে এটা ডাঙৰ ঘৰুৱা অলপ অসুবিধা আছিল, বহুতখিনি তেতিয়া ঘাট প্ৰতিঘাতৰ মাজত আছিলে আমাৰ, মোৰ লগতে মোৰ ঘৰৰ মানুহ। কাৰণ 2008ৰ মাৰ্চত মোৰ দেউতা ঢুকাই গ'ল আৰু সেই সময়খিনিত মানে মই দেউতাক চাবলৈ পোৱা নাছিলোঁ, মই বাহিৰত আছিলোঁ, দেউতাক চাবলৈ নাপালোঁ। আৰু পটককৈ দেউতাৰ এনেকুৱা এটা ঘটনা হ'ল, ঘৰৰ মেণ্টেলি আমি পুৰা ডাউন, লগতে মানে মা হাউচৱাইফ আছিল, গতিকে সেইখিনি সময়ত অলপমান ফাইনেন্সিয়েলি আমাৰ অসুবিধাও হৈছিলে। কিন্তু আমাৰ জইণ্ট ফেমিলি হয়, মামাহঁতৰ ফেমিলি, দেউতাৰ ফেমিলিয়ে যথেষ্ট সহায় কৰিছিলে। সেই সময়খিনিতে মই দেউতা ঢুকোৱাৰ পিছত মোৰ এটা গান মই গাইছিলোঁ, শিৱসাগৰৰ এটা ষ্টুডিঅ'ত গাইছিলোঁ। সেই গানটোৰে মিক্সিং হৈছিলে গুৱাহাটীৰ এন কে প্ৰডাকশ্যনত। তেতিয়া এন কে প্ৰডাকশ্যনৰ স্বত্বাধিকাৰ দেৱবৰগতী, তেখেতে মোৰ মাতটো শুনি ভাল পালে, ভাল পাই দিগন্ত বৰদলৈ, তেতিয়া এন কেৰ তেখেত ৰেকৰ্ডিষ্ট আছিলে, দিগন্ত দাক ক'লে যে ছোৱালীজনীক মাতা, আমি 2009ৰ জানমণিৰ কাৰণে গান এটা গাবলৈ তাইক দিম। তো তেতিয়া মোক দিগন্ত দাই সুধিলে, ফোন নম্বৰ উলিয়াই পেলাই মোক কথা পাতিলে, মোক মাতিলে। দিগন্ত দাই মোক সৰুৰ পৰা পাইছে, যোৰহাটৰ আছিলে দিগন্ত দা। তো সেইখিনি সময়ত মই গুৱাহাটীলৈ আহিবলৈ গান গাবলৈ মানে সেইখিনি সময়ত অকণমান পইচাৰ অসুবিধা হৈছিল। তো তেতিয়া কি হ'ল, শিৱসাগৰ নাট্য মন্দিৰত ডক্টৰ ভূপেন হাজৰিকাৰ এখন গানৰ কম্পিটিশ্যন আছিল অল আছাম বেচিছত, তাতে মই জইন কৰিলোঁ। জইন কৰি ফাৰ্ষ্ট প্ৰাইজ পালোঁ। ভেৰি নাইচ। চ' ফাৰ্ষ্ট প্ৰাইজ আছিলে তেতিয়া 7,000 ৰুপিজ। সেই 7,000 ৰুপিজ লৈ পেলাই মই গুৱাহাটীলৈ আহিলোঁ। তাৰপিছতে সেই গানটো গালোঁ। গোৱাৰ পিছত চবেই মানে ক'লে আৰু যে ইয়ালৈ একেবাৰে আহিলে ভাল, অহা যোৱা কৰাটো অকণমান অসুবিধা, আৰু ইয়াতে থাকিলে বহুত মানুহ লগ পাই শিকিবলৈ পাৰিবা, লাইন এটা খোল খাব। সেইখিনি কথা হোৱাৰ পিছত তাৰপিছত মই 2009ৰ মেবি মাৰ্চমানত চাগে মই গুৱাহাটীলৈ কমপ্লিটলি শ্বিফ্ট কৰিলোঁ। তাৰপিছতে এটাৰ পিছত এটা তেনেকৈ গাই আছোঁ। সেইটোৱে তোমাৰ টাৰ্ণিং পইণ্ট এটা হ'ল, নহয় জানো? মানে গুৱাহাটীত আহি ষ্ট্ৰাগল কৰিম বুলি মই সেইখিনি সময়ত ভবা নাছিলোঁ কেতিয়াও।
আৰু মোৰ এইম বেলেগ আছিল একচুৱেলি মই গান ডান্স খুব ভাল পাইছিলোঁ কাৰণে কৰি আছিলোঁ গানটো কেতিয়াবা প্ৰফেশ্যন হিচাপে ল'ম বুলি মই কিন্তু ভবা নাছিলোঁ কিন্তু অঁ এইটো আশা আছিল মনত সবৰে থাকে যে ভালকৈ গান গাম চিনেমাত গান গাম এনেকুৱা আছিল সপোন কিন্তু মই মই মোৰ এইমটো বেলেগ আছিল মই নেভিত যাবলৈ খুব ইচ্ছা আছিল আৰু যদি বাই চান্স নেভি নহয় তেতিয়া মানে মই ভাবিছিলোঁ ল পঢ়িম তুমি ডিৱাই মেডলি ষ্টাৰ্ট যেতিয়া কৰিছিলা তেতিয়াবা তুমি বেছি পপুলাৰ হ'লা নহয় জানো তো তোমাৰ লাইফত সেইটো এটা টাৰ্নিং পইণ্ট আহি গ'ল বেছি মানুহে চিনি পালে তেতিয়াৰ পৰা তাৰ আগলৈকে মই যিখিনি গান গাইছিলোঁ গানবিলাক খুব হিট হৈছিলে কিন্তু মানুহে গম পোৱা নাছিল যে মোৰ মুখখন চিনি পোৱা নাছিল আচলতে প্ৰগ্ৰেম বহুত কৰিছিলোঁ গুৱাহাটীত অহাৰ পিছত কিন্তু সেই ডিৱাই মেডলিৰ যিটো গান আছিলে সেই গানটো গোৱাৰ পিছতে মানুহে মোক দেখি পেলাই গম পালে যে অঁ এইজনী ছোৱালী সেইজনীয়ে হয় এনেকৈ বুলি তো তাৰপিছতে মই ভাবোঁ সেইটো মোৰ এটা ডাঙৰ টাৰ্ণিং পইণ্ট আছিল তো তাৰপিছতে যথেষ্টখিনি কাম কৰিবলৈ সুযোগ পালোঁ বহুত মানুহে বহুতখিনি মোক সহায়ো কৰিলে গান বহুত ভাল ভাল কাম মোক দিলে তেনেকৈ চলি আছে এতিয়া আচ্ছা তুমি বহুত চিনেমাতো গান গালা বহুত ভিডিঅ'জ কৰিলা নিজেও তুমি তাতে এক্টিঙো কৰিছিলা আহকচোন দৰ্শক আমি প্ৰিয়ংকাৰ ডিৱাই মেডলিৰ গান গাওঁ চালোঁ প্ৰিয়ংকাৰ গান কিছুমান প্ৰিয়ংকা তুমি অসমৰ বাহিৰত বেলেগ ৰাজ্যতো তুমি বেলেগ ভাষাত গান গাইছিলা নহয় জানো মই কানাড়া ভাষাত গাবলৈ পালোঁ তাৰমানে যেতিয়া মই ডিৱাইৰ গানকেইটা গালোঁ তেতিয়া বেংগালোৰৰ এজন ব্যক্তি তেখেত ইয়াতে আছিলে কামৰ ক্ষেত্ৰত আছিল আৰু তেখেত আমাৰ অৰুণোদয়ৰ যিখন পেপাৰ তেখেতসকলৰ তেওঁ জোঁৱাই হয় আমি বিনায় ভাইয়া বুলি কওঁ চ' ভাইয়াই মানে মোক সুধিলে নাম্বাৰ উলিয়াই পেলাই যে এনেকৈ আমাৰ কানাড়া মানে প্ৰথম এটা এলবামৰ কাৰণে গান গোৱাব বিচাৰিছোঁ তো মোক খুব ভাল লাগিল সেইটো এটা ভাল এক্সপিৰিয়েঞ্চ হ'ল মানে বেলেগ ভাষা হয় আৰু তেওঁলোকৰ কামবিলাক বহুত বেলেগ ধৰণে হয় আৰু বহুত কথা শিকিবলৈ পালোঁ তো সেই গানটো গোৱাৰ পিছতে আকৌ মোক চিনেমাৰ কাৰণে তেওঁলোকে আৰু এটা গান গাবলৈ ক'লে মানে কানাডাই কানাডা চ' সেইখিনি গোৱাৰ পিছত মোক চিনেমাৰ কাৰণে মানে ভিডিঅ'ৰ মানে তেওঁলোকে ক'লে যে তুমি কৰিবা নেকি চিনেমা মই অফাৰ পাইছিলোঁ কিন্তু মই নকৰিলোঁ নকৰিলোঁ এটা কাৰণে মানে লাইনটো পটককৈ চেঞ্জ কৰিবলৈ অলপ ভয় লাগিলে আৰু তাতে বাহিৰৰ চিনেমা গতিকে এক্টিং ইয়াতে মই ধৰক ভিডিঅ' কৰোঁ নিজৰ গানত কৰোঁ বাট চিনেমাৰ কাৰণে নিজক প্ৰিপেয়াৰ বুলি মই নাভাবোঁ মানে যিহেতু কলা বস্তুটো ইমান সহজ নহয় গতিকে সেইকাৰণে মই তেতিয়া নকৰোঁ বুলি ক'লোঁ আৰু তাৰপিছতে এতিয়াও বহুত চিনেমা বা থিয়েটাৰৰ কাৰণে অফাৰ আহি থাকে কিন্তু মানে কৰা নাই কিন্তু মই ভাবোঁ যদি তুমি চাউথ ইণ্ডিয়ান চিনেমা কৰিলাহেঁতেন তেতিয়া চাগে আজিৰ দিনত বহুত ভাল ডাঙৰ হিৰইন হ'লাহেঁতেন
নহয় জানো পাৰিম সগে এনে ভিডিও কৰিছো মানে ভিডিও আগতে ভিসিডি আছিল ভিসিডি কৰিছিল হয় হয় কিন্তু সিনেমাৰ কাৰণে এটা মানে ভাল ক্যারেক্টার করবলে ইচ্ছা আছে নথকা নহয় খালি অলপমান ভাবিছো যে কিন্তু যোন সাউথ কথা তো কইছা মই ভাবু তা মানে যদি তুমি হেতু তেতিয়া অফার তো একসেপ্ট করাত আইছেকে তুমি সাউথ এর একদম টপ মোস্ট মানে হেরি অ্যাক্ট্রেস হলা টেন থেকে মেবি এটু এটা কিন্তু হেতু সময় মানে মনতে নকলে হয় আছে আৰু তোমাৰ এৱার্ড কিছমান পাইছিলা সো অ্যাচিভমেন্টস এৱার্ডস বিখল দৰ্শকক জনাওছন নিশ্চয় এৱাৰ্ডছ বহুত পাইছোঁ ইয়াতে বিভিন্ন ধৰণৰ মিডিয়াৰ পৰা দিছিলে আৰু মোৰ এটা খুব ভাল লগা এটা এৱাৰ্ড মই যিটো মানে মই নিজে মোৰ মনত থাকে সেইটো হৈছে ডক্টৰ ভূপেন হাজৰিকা এৱাৰ্ড দিছিলে মোক সেইটো আপোনাৰ 2017ত মেবি মোক সেইটো এৱাৰ্ড দিছিলে বাপি লাহৰীয়ে আহি পেলাই তো মই মানে ওচৰত তেখেতক পাইছোঁ তাকো ডক্টৰ ভূপেন হাজৰিকা এৱাৰ্ড দিছে সেইটো মানে মই ভাবোঁ যে মই খুব ব্লেছড মই লাকি ফিল কৰোঁ তো এনেকুৱা বহুত এৱাৰ্ড আছে প্ৰত্যেক বছৰে গানৰ ক্ষেত্ৰত আপোনাৰ চিনেমা বা থিয়েটাৰৰ কাৰণে পাইছোঁ যথেষ্টখিনি গতিকে আছে সেইখিনি আৰু তোমাৰ এতিয়া যিহেতু লকডাউনৰ কাৰণে আমাৰ চবৰে আৰ্টিষ্ট বুলি নকওঁ চব ক্ষেত্ৰতে আমাৰ বহুত আমি পিছুৱাই গ'লোঁ নহয় জানো চবৰে বহুত লোকচান হ'ল আৰু এবাৰ বিহু ফাংচন হোৱা নাই আমাৰ আৰ্টিষ্টখিনিৰ বহুত লোকচান হৈছে এতিয়া পূজা বুলিও একোৱে নাই মানে এইটো বছৰটো তেনেকেই গৈছে আৰু কোনো ফাংচনছ নাই কোনো হেৰি নাই তো এনেই তুমি কিবা তাৰ মাজতে লকডাউনত কিবা কৰিছিলা নেকি ভিডিঅ' ৰেকৰ্ডিং বা গানৰ ৰেকৰ্ডিং কিবা কৰি আছিলা নেকি আচলতে মই মোৰ প্ৰডাকশ্যনৰ পৰা লকডাউনৰ আগত দুটা গান মই একেলগে কৰিলোঁ মানে অডিঅ' উইথ ভিডিঅ' দুটা গান একেলগে শ্বুটিং কৰি কমপ্লিট হ'ল আমাৰ প্লেনিং আছিল যে বিহুৰ আগে আগে আমি দিম কিন্তু সেইখিনি সময়ত লকডাউন হৈ গ'ল তো বিহু নহ'ল আৰু লকডাউন হৈ যোৱাৰ লগে লগে কামবিলাক আমাৰ ভিডিঅ' শ্বুটিং হৈ গ'ল বাট বাকী কামখিনি পিছৰ কামখিনি ৰৈ গ'ল তো সেই গানকেইটাৰ এটা গান মই মাৰ্চত ৰিলিজ দিলোঁ আৰু এটা গান মই যোৱা 30 আগষ্টত ৰিলিজ দিছোঁ আৰু তাৰ মাজত লকডাউনৰ মাজত বহুত মানে নতুন নতুন ল'ৰা ছোৱালী তেওঁলোকৰ কিছুমান গানৰ কাম কৰিলোঁ তেওঁলোকে তেওঁলোকৰ জেগাৰ পৰা কৰি পেলাই মোক মেইল কৰে আকৌ আমি লাহেকৈ যেতিয়া আগবেলাটো অকণমান টাইম খুলিছিলে সেইখিনি সময়ত আমি ষ্টুডিঅ'ত গৈ পেলাই তেনেকৈ ৰেকৰ্ডিং কৰি আকৌ পঠাই দিছোঁ তো তেনেকৈ ধৰণে বহুত কাম হ'ল আৰু ভাল ভাল কাম হৈছে আৰু মই মানে খুব ভাল ফিল কৰিছোঁ এটা কাৰণে আজিকালি বহুত টেলেণ্টেড ল'ৰা ছোৱালী ওলাইছে সেইটো খুব ভাল লাগিছে চাই আৰু ইমান মিউজিকেলি ইমান চাউণ্ড তেওঁলোক সেইটো ভাল লাগিছে আহকচোন দৰ্শক আমি এতিয়া প্ৰিয়ংকা ভৰালীৰ নতুন গান দুটি চাওঁচোন অকণমান বুকু ভরা বহু মিথা অনুভব পাখি মেলা মনে তোমাকে বিসারে তুলিলো
চকু তেনু মরম ফুলিছে ফুলিব লেতিয়ানা এতিয়া দু চকু কিনো হে আপকামিং বহুত কিটা প্ৰজেক্টছ আছে যিকেইটাৰ কাম ইতিমধ্যে হৈ আছে আৰু এটা গান কমপ্লিট হ'ল আমাৰ ভিডিঅ' হোৱা নাই সেই গানটো মেবি আমি ডিচেম্বৰ জানুৱাৰীৰ ভিতৰত আমি ৰিলিজ কৰিম আৰু আৰু কেইটামান ভাল প্ৰজেক্টৰ কথা পাতি থকা হৈছে কিন্তু এতিয়া মানে টাইমটো আমি ফিক্স কৰিব পৰা নাই যিহেতু লকডাউন চলি আছে আৰু কিমান দিন এনেকৈ থাকে পৰিস্থিতি কোনো নাজানে গতিকে আশা কৰিছোঁ সোনকালে ঠিক হওক আৰু তেতিয়া আমি ভাল ভাল কাম আকৌ কৰিবলৈ সাহস কৰিব পাৰিম প্ৰিয়াংকা মোৰ শ্বট অহাৰ বাবে বহুত বহুত ধন্যবাদ মই আকৌ তোমাক নিমন্ত্ৰণ জনাম তোমাৰ নতুন প্ৰজেক্টছ যেতিয়া আহিব আৰু নতুন প্ৰজেক্টছৰ কাৰণে তোমাক বহুত শুভকামনা জনাইছোঁ মই আজি মোৰ শ্ব'ৰ পৰা বিদায় ল'ব বিচাৰিছোঁ নমস্কাৰ নমস্কাৰ